এইটো হল পিক্সেল এপ এপখন। এতিয়া উপর থাকা থ্রি ডটত ক্লিক করে মেইন ইমেজ কন আনিম, তার কারণে ইউজ ইমেজ ফ্রম গ্যালারি এই অপশন ক্লিক করে ইয়ারপরা ইমেজ টু লম। ইমেজ টু লওয়ার পিছত নিউ টেক্সট, এইটু টেক্সট ক্লিক করে ইয়ারপরা নিউ টেক্সট লিখিম। মই ইয়াত জানমণি লিখিছোঁ, আপুনি অৱশ্যই নিজৰ নামটো লিখিব। এতিয়া জানমণি লিখা হ'ল। এতিয়া এইটো এই অপশ্যনত ক্লিক কৰি জানমণিৰ কাৰণে ফণ্টটো ছিলেক্ট কৰিম। এইটো ফণ্টত ক্লিক কৰি মাই ফণ্ট, তাৰপিছত এইটো ফণ্ট ছিলেক্ট কৰি দিছোঁ। এতিয়া এই টেক্সটটো সৰু হৈ আছে, এইটোক আৰু ডাঙৰ কৰি দিম। তাৰ কাৰণে এই ছাইজ অপশ্যনটোত ক্লিক কৰি ইয়াৰ পৰা ডাঙৰ কৰি দিম। এতিয়া ডাঙৰ কৰা হৈ গ'ল, ৰাইট চিনত ক্লিক কৰি দিম। এতিয়া এই ইমেজটো টেক্সাৰ ছিলেক্ট কৰিম, তাৰ কাৰণে এই টেক্সাৰ অপশ্যনটোত ক্লিক কৰিম। তাৰপিছত এই ইমেজ আইকনটোত ক্লিক কৰিম, তাৰপিছত এইটো টেক্সাৰ ছিলেক্ট কৰি দিম। চাওক এতিয়া এনেকুৱা হৈছে। এতিয়া এই টেক্সাৰটো আৰু চেঞ্জ কৰিবলৈ হ'লে এইটো ইনেবল কৰি ইয়াৰ পৰা যিমান প্লাছ কৰিব সেইমতে টেক্সাৰবোৰ সলনি হৈ থাকিব। এতিয়া এইখিনি হৈ গ'ল। এতিয়া মেইন টেক্সটৰ কাৰণে এটা কালাৰ ছিলেক্ট কৰিম, তাৰ কাৰণে এই কালাৰটোত যাম। তাৰপিছত এই কালাৰৰ তলত আৰু এটা অপশ্যন আছে, এইটো অপশ্যন ক্লিক কৰি দিম। এইটো অপশ্যনত ক্লিক কৰি দিয়াৰ পিছত ইয়াৰ পৰা যিকোনো এটা কালাৰ ছিলেক্ট কৰি দিম, আপুনি অৱশ্যই নিজৰ মতে দিব। এতিয়া এই নামখিনিৰ কাম হ'ল প্ৰায়। এতিয়া এই নামটোত আৰু এটা বাটাৰফ্লাই আনি দিম, তাৰ কাৰণে এই প্লাছ আইকনটোত ক্লিক কৰি ফ্ৰম গেলাৰী, তাৰপিছত এটা বাটাৰফ্লাই আনিছোঁ, এইটো সৰু কৰি বহুৱাই দিম। এনেকুৱাকৈ বহুৱাই দিম যাতে বুজা যায় এইটো একচুৱেলি নামৰ লগতেই আছিল। এইখিনিয়েই আছিল মূল ভিডিঅ'। একচুৱেলি মই ইয়াত বুজাব খুজিছোঁ এইবোৰ কেনেকৈ বনাব লাগে। আপুনি ইয়াত ব্যৱহাৰ কৰা আটাইবোৰ বস্তু লিংক ডিছক্ৰিপশ্যনত পাব, তাৰ পৰা গৈ ডাউনলোড কৰি এনেকুৱা ইমেজ বনাব পাৰে। মই দেখুৱাই দিলোঁ এইটো কেনেকৈ বনাব লাগে, এটা আইডিয়া হে দি দিলোঁ। আৰু আপুনি ফটো ছেভ কৰাৰ সময়ত এই শ্বেয়াৰ অপশ্যনটোত ক্লিক কৰি তাৰপিছত ইয়াত ক্লিক কৰি ইয়াৰ পৰা এই আল্ট্ৰা তাৰপিছত ছেভ টু গেলাৰী